ঘৰতে আছো যিহেতু আমাৰ ঘৰতে আমাৰ মানে আমাৰ দোকানখন এতিয়ালৈকে ভালকৈ কমপ্লিট হোৱা নাই, কৰি আছে, কালাৰ কৰিবলৈ বাকী আছে, কালাৰ চালাৰ কৰিব আৰু এনেই ঘৰতে আৰু এটা এইটো যিমানটো পাৰিলোঁ দেখাই দিলোঁ অকণমান অকণমানকৈ আৰু কিবা কিবি আছে, ছোৱালী মানুহৰ আছে, অল এভ্ৰিথিং আছে ইয়াতে, তো সেইটোৱে আছিলে দেখালোঁ। এইটো এতিয়া মই ঘৰতো কিবা এটা খাই লওঁ, অলপ ভোক লাগি গৈছে, আপোনালোককো দেখাওঁ মই কি খাওঁ বলকচোন। আমাৰ মানে আমাৰ দোকানখন এতিয়ালৈকে ভালকৈ কমপ্লিট হোৱা নাই, কৰি আছে, কালাৰ কৰিবলৈ বাকী আছে, কালাৰ চালাৰ কৰিব আৰু এনেই ঘৰতে আৰু এটা এইটো যিমানটো পাৰিলোঁ দেখাই দিলোঁ অকণমান অকণমানকৈ আৰু কিবা কিবি আছে, ছোৱালী মানুহৰ আছে, অল এভ্ৰিথিং আছে ইয়াতে, তো সেইটোৱে আছিলে দেখালোঁ। এইটো এতিয়া মই ঘৰতো কিবা এটা খাই লওঁ, অলপ ভোক লাগি গৈছে, আপোনালোককো দেখাওঁ মই কি খাওঁ বলকচোন। মই আহি গ'লোঁ ঘৰত, ঘৰৰ ভিতৰত আহি গ'লোঁ, আপোনালোকক নেদেখালোঁ ইমানটো আৰু কি, ইমান দেখাই থাকিম আৰু ভিডিঅ'টো, অলপ অলপ যিখিনি অলপমান ইম্পৰ্টেণ্ট থাকে এইখিনিয়ে দেখাম আৰু, কাৰণ ডেইলি ব্লগটো ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। তো আজি গোটেই দিনটোক মই কি কি কৰোঁ সেইখিনি আপোনালোকৰ সৈতে অলপমান শ্বেয়াৰ কৰিম, চ' চাই থাকক আৰু আগলৈ। তো এতিয়া মই আৰু এইটো হ'ল আজি মোৰ আউটফিট, আপোনালোকে চাব পাৰে মোৰ আউটফিটটো, খুব খাচ নহয় আৰু এনেই দেখাই দিছোঁ। তো আজিৰ ব্লগটো আছিলে আমাৰ ইমানটোৱেই, আশা কৰোঁ আপোনালোকে সকলোৱে চাই খুব ভাল পাইছে। তো যোৱাৰ আগতে ভিডিঅ'টো যদি লাইক কৰি দিব, কমেণ্ট, শ্বেয়াৰ সকলোবোৰ কৰি দিব আৰু মোৰ চেনেলটো বিশেষকৈ ছাবস্ক্ৰাইবটো কৰি দিব। তো বাই বাই।